নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ স্বাগতম। এপিএছচি প্ৰিলিমছৰ কাৰণে জিঅ'গ্ৰাফি খুবেই ইম্পৰ্টেণ্ট আৰু স্কৰিং ছাবজেক্ট হয়, সেয়েহে মই কিছু বেছি সময় ইয়াত ইনভেষ্ট কৰি আছোঁ। পিবিএছচিৰ কুৱেশ্যনসমূহ জিঅ'গ্ৰাফিৰ জৰিয়তে মই প্ৰেক্টিচ কৰি আছোঁ। এটলাছ, ফিজিকেল জিঅ'গ্ৰাফি খুব ইম্পৰ্টেণ্ট হয়। মোৰ মটিভেশ্যনেল লাইনসমূহ যিকেইটা চাই মই নিজকে মটিভেটেড কৰোঁ। UNDP-ৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট পইণ্টকেইটা মই ইয়াত এনেকৈ আঠা লগাইছোঁ, যিকেইটা ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ। আসাম জিঅ'গ্ৰাফি অফ আসাম এই কিতাপখনৰ কিছু চেপ্টাৰ যেনে বায়'ডাইভাৰ্চিটি, মিনাৰেল ৰিচোৰ্চেছ, জিঅ'পলিটিক্স, এই চেপ্টাৰকেইটা ইম্পৰ্টেণ্ট হয় বুলি মই ভাবোঁ। আসাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন এই কিতাপখন মোৰ বোধেৰে প্ৰেক্টিছৰ কাৰণে খুবেই সুবিধাজনক আৰু ভাল হয়। ইয়াত পিবিএছচিৰ কুৱেশ্যনসমূহ ডিটেইলছভাৱে এনালাইচিছ কৰা আছে, কোনটো ছাবজেক্টত কিমান মাৰ্কছ আহিছে ইয়াত বৰ্ণনা কৰা আছে আৰু খুব ভালদৰে দিয়া আছে। যিহেতু মোৰ হাতত সময় কম, সেয়েহে মই ভিডিঅ'টো